তার প্রথম কথা হল জিতু গোস্বামী ডাঙরিয়া যিখিনি কথা কইছে সেটা কেউ গ্রহণযোগ্য হব নয়, কারণ কিবা সামন্তবাদী মধ্যযুগীয় সামন্তবাদী প্রভুর দরে তেওঁৰ যিটো কথা যে আহিবলৈ নিদিওঁ, পুলিচ আছে আমাৰ লগত, অমুক আছে তমুক আছে, ঠেং ভাঙি দিম, সেইবিলাক কথা শুভা নাপায়। আৰু মই ভাবিয়েই বুজিয়ে পোৱা নাই যে এজন MLA হ'লে, এজন মন্ত্ৰী হ'লে তেওঁলোকে নিজৰ বিধানসভা সমষ্টিটো পৈতৃক সম্পত্তি বুলি কিয় ভাবে? তেওঁলোকৰ জমিদাৰী নেকি? এইটো গণতান্ত্ৰিক, আজিৰ গণতান্ত্ৰিক যুগত তেওঁলোকে কয় অমুক সোমাব নোৱাৰিব, মোৰ পাৰ্মিশ্যন নোহোৱাকৈ, এইবিলাক কেনেকুৱা ধৰণৰ কথা? এইবিলাক কথা মই ব্যক্তিগতভাৱে কেতিয়াও পৰুৱাও নকৰোঁ, গ্ৰাহ্যও নকৰোঁ। আৰু ৰকিবুল হুছেইন ডাঙৰীয়াই নিশ্চয়কৈ মই ভাবোঁ যে সঠিক কামেই কৰিছে, কাৰণ এনেধৰণে যদি ভাবুকি দিয়ে তেওঁৰ পৰিয়ালৰ মানুহক, MLA ৰুলিং পাৰ্টিৰ MLA হ'ল বুলিয়ে, শাসকীয় পক্ষৰ MLA হ'ল বুলিয়ে আৰু তেওঁ আৰু এনেধৰণে কথা ক'লেতো সেইটো কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। কংগ্ৰেছ দলটো কিবা বংশানুক্ৰম ৰক্ষা কৰা দল নহয়, কিন্তু যোগ্যজনক সদায় কংগ্ৰেছে সদায় প্ৰক্ষেপণ কৰে। একেবাৰে তৃণমূল পৰ্যায়ৰ পৰা যদি কোনোবাই কাম কৰি আহিছে, তেনেকৈতো BJP দলতো অসংখ্য দৃষ্টান্ত আছে। আজি মইতো নাম ক'লে চাগে এতিয়া আৰু কিবা একেবাৰে দুঘণ্টামান লাগি যাব। BJP দলৰো আছে, অইনৰো আছে, যেনেকৈ ডাক্তৰৰ পুতেক ডাক্তৰ হয়, উকিলৰ পুতেক উকিল হয়, এটা পৰিৱেশ সৰুৰ পৰা জন্মলগ্নৰ পৰা এটা পৰিৱেশত ডাঙৰ দীঘল হয়। আৰু যেতিয়া নিষ্ঠাৰে সৈতে তৃণমূল পৰ্যায়ত গৈ কাম কৰে, গৈ ৰাইজৰ লগত থাকে, ৰাইজ আৰু এইটো গণতন্ত্ৰ, গণতান্ত্ৰিকটো কোনোবাই জাপি দিলেইতো নহ'ব, ৰাইজে ভোট দি জিকাব লাগিব নহয়। গতিকে সেই কথাত গণতান্ত্ৰিক এটা পৰীক্ষাৰ সন্মুখীন হ'বলৈ কি আপত্তি আছে? পৰীক্ষাৰ সন্মুখীন হ'ব, ৰাইজে যদি আঁকোৱালি লয়, গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হয়, তাত আপত্তি কৰাৰ কি ঠগ আছে? আৰু তেওঁলোকে চামগুৰি বিধানসভা সমষ্টিৰ ভোটদাতা ৰাইজক সন্মান কৰা উচিত। ইয়াৰ ভোটদাতা ৰাইজেহে সিদ্ধান্ত ল'ব কাক ভোট দিব। কিন্তু আমাৰ দৃঢ় বিশ্বাস, খুব বিনয়ৰ সৈতে আমি আমাৰ প্ৰাৰ্থীজনক আগবঢ়াই দিম কংগ্ৰেছ দলৰ পৰা। আৰু আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থীজন অতি অনায়াসে আমাৰ চামগুৰিৰ বিধানসভা সমষ্টিৰ পৰা জিকি আহিব। আৰু অকল চামগুৰি নহয়, চামগুৰিৰ লগতে অসমৰ এই পাঁচখনৰ অন্ততঃ মই যিটো ভাবিছোঁ, কাৰণ মোক দায়িত্ব দিছে বঙাইগাঁও বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দায়িত্ব, মই তালৈকো গৈ আছোঁ। মোৰ বিশ্বাস যে আমি কেইবাখনো আসনত আমাৰ কংগ্ৰেছৰ প্ৰাৰ্থী আমি জয়ী কৰি আনিবলৈ সক্ষম হ'ম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।